নমস্কাৰ, মই ডক্টৰ পৰাগ শইকীয়া, কৃষি বিজ্ঞান কেন্দ্ৰ কামৰূপত মীন বিশেষজ্ঞ হিচাপে কৰ্মৰত হৈ আছো। সাধাৰণতে গ্ৰীষ্মকালীন সময়ছোৱাত আমাৰ মীন পালকসকলে পানীত গেছ হোৱা বুলি বা কোনো কাৰণ নোহোৱাকৈ আজি 2-4টা মাছ ধৰি লওক পানীৰ ওপৰত উপঙি মৰি আছে আৰু মাছকেইটা আপোনালোকে পাৰলৈ উঠাই আনি যেতিয়া ভালদৰে নিৰীক্ষণ কৰে তাৰ দেহত কোনো ধৰণৰ বেমাৰ আজাৰৰ লক্ষণো দেখা পোৱা নাযায়, কিন্তু মাছকেইটা মৃত্যুৰ মুখত পৰিলে। এই প্ৰব্লেমটো লৈ আমাৰ প্ৰায় সংখ্যক মীন পালকে আমাৰ লগত সাধাৰণতে যোগাযোগ কৰে। গ্ৰীষ্মকালীন সময়ছোৱাত আপোনালোকে এটা কথা মন কৰিব লাগিব যে পানীৰ এটা ধৰ্ম হ'ল যিমানে পানীৰ উষ্ণতা বৃদ্ধি পায় পানীত দ্ৰৱীভূত হৈ থকা অক্সিজেনৰ মাত্ৰা সিমানে কমি যায়। প্ৰতি ডিগ্ৰী সেলসিয়াছ উষ্ণতা যিমানে বাঢ়ি যাব পানীত দ্ৰৱীভূত হৈ থকা অক্সিজেনৰ মাত্ৰাও সিমানে কমি যাব। সাধাৰণতে পানীত যিটো দ্ৰৱীভূত হৈ থাকিব লাগে অক্সিজেন, সেই অক্সিজেন 5ৰ পৰা 8 ppm থাকিলে খুব ভাল হয়। আৰু সাধাৰণতে আমাৰ গ্ৰীষ্মকালীন সময়ছোৱাত দিনৰ যেতিয়া সূৰ্যৰ পোহৰ পৰে সেই সময়ছোৱাত পানীত দ্ৰৱীভূত অক্সিজেনৰ মাত্ৰা ভালেখিনি বৃদ্ধি পায় আৰু সেই ধৰণে বেলি ডুবাৰ পিছত আমাৰ পুখুৰীত থকা মাছ, কাছ বা অন্যান্য জীৱ-জন্তু যিমান আছে উদ্ভিদকে আদি কৰি যোনে যোনে অক্সিজেন তেওঁলোকৰ উশাহ নিশাহৰ কাৰণে ব্যৱহাৰ কৰে সেই গোটেইখিনি বস্তুৱে অক্সিজেনখিনি লৈ লওঁতে সাধাৰণতে মুঠ অক্সিজেন যিখিনি সঞ্চিত হৈ আছিল পানীত দ্ৰৱীভূত অক্সিজেনৰ আকাৰে সেইখিনি ৰাতিপুৱাৰ ভাগলৈ বা আমাৰ দুকমুকালি সময়ছোৱাত পুখুৰীত প্ৰায় অক্সিজেনৰ মাত্ৰা নাইকিয়া হৈ যায় আৰু দ্ৰৱীভূত অক্সিজেনৰ পৰিমাণ 3 ppmৰ পৰা তললৈ নামি যায় আৰু সেই সময়তে আমি মাছবিলাক পানীৰ ওপৰলৈ আহি পেলাই কপ কপ কৰা বা কমাবলৈ ধৰা দেখা পাওঁ। বহুতে ভাবে যে মাছে এইখিনি সময়ত খেলিছে, কিন্তু সেইটো আচলতে ভুল। আমাৰ মাছে সেইটো অক্সিজেনৰ অভাৱত পানীৰ ওপৰলৈ আহি পেলাই জীয়াই থাকিবৰ কাৰণে জীয়াই থকাৰ তাৰণাত তেওঁলোকে আমাৰ যিটো পৰিৱেশৰ বা বায়ুমণ্ডলৰ অক্সিজেন সেইটো কিবাকে পানীৰ লগত মিক্স কৰি অলপ সময় জীয়াই থাকিব পাৰে নেকি তাৰ চেষ্টাই অব্যাহত ৰাখিছে। ৰাতিপুৱা যেতিয়াই প্ৰথম সূৰ্য উদয় হয় আৰু এই সূৰ্যৰ কিৰণ যেতিয়া আমাৰ পানীৰ ওপৰত পৰে পুখুৰীত থকা আমাৰ ফাইটোপ্লেংটনখিনি অক্সিজেন প্ৰডাকশ্যনৰ কাৰণে তেওঁলোকে কাম আৰম্ভ কৰি দিয়ে আৰু পুখুৰীত দ্ৰৱীভূত অক্সিজেনৰ মাত্ৰা বৃদ্ধি পায় আৰু লগে লগে আমাৰ মাছখিনি পুনৰ পানীৰ তললৈ সোমাই যায়। কিন্তু এই ক্ষেত্ৰত আমাৰ মীন পালকসকলে কেতিয়া অসুবিধা মেইনলি ভোগে, তেওঁলোকে এই ক্ষেত্ৰত চাব লাগিব যদি কেইবাদিনো বতৰ ডাৱৰীয়া হৈ থাকে আৰু সূৰ্যৰ পোহৰ ভালকৈ পুখুৰীৰ পানীৰ ওপৰত নপৰে আৰু জোখতকৈ যদি আমি অধিক ঘনত্বত পুখুৰীত মাছ এৰিছো বা মাছৰ পোনা মেলিছো তেতিয়া আমাৰ কি হ'ব, পুখুৰীৰ পানীত দ্ৰৱীভূত অক্সিজেনৰ পৰিমাণ ৰাতি হোৱাৰ লগে লগে গোটেইখিনি শেষ হৈ যাব আৰু প্ৰায় মাঝৰাতিৰ পৰাই মাছবিলাকে কমাবলৈ আৰম্ভ কৰিব, যিটো মীন পালকসকলৰ কাৰণে বহুত ভয়াৱহ সমস্যা। আৰু এই ক্ষেত্ৰত আমাৰ মীন পালকখিনিয়ে আৰু এটা ভুল কাম কৰি থাকে, যেতিয়া পুখুৰীৰ পানীৰ pHৰ মাত্ৰাও কম থাকিব, কেইবাদিনো সূৰ্য নোলাই পেলাই বতৰ ডাৱৰীয়া হৈ থাকিব, তেতিয়াও যদি তেওঁলোকে পানীত খাদ্যৰ বা যিটো তেওঁলোকে কিনা দানা মাছক খুৱায় সেই আহাৰ যদি প্ৰয়োগ কৰি থাকে তেতিয়া কি হ'ব, মাছৰ যিটো বিস্তাৰ পৰা পুখুৰীত এমনিয়াৰ পৰিমাণ বহুত পৰিমাণে বাঢ়ি যাব আৰু এই ক্ষেত্ৰত সাধাৰণতে প্ৰায় কোনো কাৰণ নোহোৱাকে এমনিয়াৰ পৰিমাণ বৃদ্ধি হৈ গৈছে, পানীত দ্ৰৱীভূত অক্সিজেনো নাই, pHৰ মাত্ৰাও বহুতখিনি কমি আছে। এই গোটেইবিলাক কাৰক একেলগে মিলি পেলাই সাধাৰণতে মাছবিলাক মৃত্যু মুখত পৰে, কিন্তু কোনো ধৰণৰ বাহ্যিক আঘাতৰ চিন বা ঘাঁ হোৱা আদি কোনো ধৰণৰ প্ৰব্লেম মীন পালকসকলে দেখা নাপায়। আৰু কেতিয়াবা এনেকুৱা সময়ত পুখুৰীৰ পানীৰ পৰা অস্বাভাৱিকভাৱে বেয়া গোন্ধও ওলোৱা দেখা যায় আৰু এই প্ৰব্লেমটো নাইকিয়া কৰিবলৈ আমি মীন পালকসকলক গ্ৰীষ্মকালৰ সময়ছোৱাত পুখুৰীত সঘনাই যদি পুখুৰীত নেটিং কৰে বা জালখন এনি পুখুৰীৰ যিটো তলিখণ্ড আছে এই তলিখণ্ডৰ ওপৰত যদি জাল টানি দিয়ে তেতিয়া এই জালে ভালেখিনি পুখুৰীৰ তলিখনৰ যিবিলাক বিষাক্ত গেছ আৰু হাইড্ৰজেন ছালফাইড জাতীয় বিষাক্ত বেয়া গোন্ধোৱা গেছ আছে সেইখিনি পানীৰ পৰা ওপৰলৈ নিৰ্গত হৈ পেলাই পুখুৰীৰ পৰিৱেশটো ভালেখিনি সময়ত বহুতখিনি পৰিমাণে সুস্থ কৰি তোলে। নমস্কাৰ।